আহারমহিয়া বানে টসনস করিলে আদর্শ কৃষক তপন ডেকার কেঁচুসার উৎপাদন কেন্দ্র। এতিয়া শোকত ভাগি পড়ছে তপন ডেকা। নলবাৰী জিলার সন্ধেলি মাকড়াপাড়ার আদর্শ কৃষক তপন ডেকায় কেঁচুসার উৎপাদন করে অসমৰ লগতে বহিরাজ্যলৈও কেঁচুসার রপ্তানি করে আহিছে। এই ব্যবসায়ে তেওঁ নিজৰ লগতে আন চারিজনকো সংস্থাপন দিবলৈ সক্ষম হৈছিল। কিন্তু আহারমহিয়া বানৰ কবলত পৰিছিল বৃহত্তর অঞ্চলটো। বানে ক্ষতিগ্রস্ত করেছিল অঞ্চলটোর কৃষকর কৃষিভূমি, ঘরদুয়ার সকলো। বান যোৱাৰ পিছত এতিয়া সকলো শেষ। বানে কেঁচুসার নষ্ট করার লগতে তেওঁ নিজ ঘরতে জৈবিক পদ্ধতিৰে করা কাজি নেমুরও ক্ষতিসাধন করে। বানে বৃহত্তর অঞ্চলটো বুড়াই নিয়ার ফলত বৃহৎ লোকসানের সম্মুখীন হয়েছে সন্ধেলি মাকড়াপাড়ার তপন ডেকার লগতে স্থানীয় কৃষক রাইজ। এই ক্ষেত্রে সরকারক উচিত ব্যবস্থা গ্রহণ করবলৈ দাবী জানালে কৃষকগৰাকীয়ে। যথেষ্ট ক্ষতি কৰিছে আমাৰ এই বানপানীয়ে। মোটামুটি মোৰ এই টেংকি চেংকি সব মোটামুটি আধা মাল লৈ গৈছে, গোবৰ আছে, গোবৰ লৈ গৈছে। প্লাছ এই মই মানে এই অঞ্চল মোৰ বাদে তাৰমানে এই অঞ্চল বহুতেই ক্ষতি হৈছে, অকল মোৰ নহয়। এই অঞ্চলৰ আমাৰ কথাটো হ'ল কি, মই আপোনালোকক জনাম যে মই ভাৰতীয় কিষাণ সংঘৰ নলবাৰী জিলা সমিতিৰ সভাপতি হিচাপে যে আমাৰ এই অঞ্চলৰ আমাৰ মৰাগল জিলাৰ মানে পশ্চিমপাৰৰ মথাউৰিটো, পশ্চিমপাৰৰ মথাউৰিটোলৈ মানে যেতিয়ালৈকে নহ'ব তেতিয়ালৈকে আমাৰ মানে এই সিহঁতৰ সন্ধেলি বালি নাকেলবাড়ী বা বৰপিতা মানে বহুত ক্ষতি হ'ব তাৰমানে। আৰু ইয়াৰ কাৰণে আমি স্থানীয় বিধায়ক বা মন্ত্ৰী মহোদয়ক আমি আবেদন মানে জনাইছিলোঁ, যদিও আজিলৈকে একো সঁহাৰি পোৱা নাই। আপোনাৰ যিখন ফাৰ্ম আছে মোৰ মানে ফাৰ্মত যিবিলাক গছ গছনি কিছু মৰি গৈছে, তাৰোপৰি আপোনাৰ নেমু আছে, নেমুখিনি এতিয়া লাহে লাহে মৰিব ধৰিছে পানী উঠি। প্লাছ মানে সময়ত যিবিলাক ভাবি গম পাইছে মানে বহুত মানে নষ্ট হৈছে। মানে এই ক্ষেত্ৰত আমাৰ যেতিয়ালৈকে মৰাবকাল যাৰ পশ্চিমপাৰা মঠাইটো নহ'ব, নোহোৱালৈকে তাৰমানে আমাৰ মানে আমাৰ প্ৰত্যেক অঞ্চলৰ ক্ষতি হৈ থাকিব তাৰমানে। আজিও বিভিন্ন অঞ্চল বানৰ আজিও বিভিন্ন অঞ্চল আমাৰ ধৰক কঠীয়া কঠীয়া আৰু মানে শাক পাচলিবিলাক নষ্ট হৈ গৈছে তাৰমানে, বহুত ক্ষতি হৈছে। আজিলৈকে কঠীয়া এতিয়াও ভালদৰে কঠীয়া হোৱাই নাই মানে। নেমু সেই নেমু টেঙাই আপোনাৰ নষ্ট হৈছে? অঁ, সেই নেমু টেঙাই নষ্ট হৈছে আমাৰ। কিমানমান আছিলে নেমু টেঙা? নেমু টেঙাৰ মোৰ ধৰক 150 মান আছিল, 150 মান জোপা আছিল গোটেইবিলাক কিছু কিছু মৰিব ধৰিছে লাহে লাহে মানে। এতিয়া যিহেতু নৈটো কাষেৰে আছে, নৈখন কাষেৰে পৰি গৈছে, হয় নৈ মথাই দিবই লাগিব চৰকাৰে, এইটো মানে বিহিত ব্যৱস্থা ল'ব লাগে অতি সোনকালে, নহ'লে আমাৰ মানে এই অঞ্চলৰ বহুত বৃহত্তৰ ক্ষতি হ'ব তাৰমানে প্ৰতি বছৰে। খবৰ লৈছে কোনোবা আপুনি? এনেই মানে মন্ত্ৰী বিধায়কবিলাক আহি আছে, খবৰ লৈ আছে, কিন্তু আজিলৈকে একো মানে সহানুভূতি পোৱা নাই। আপোনালোকে দেখিছে ৰাস্তাটো, দেখিছে আপোনালোকে ৰাস্তাটো আমাৰ খহি গৈছে। আমাৰ সন্ধেলি গাঁৱৰ মানে আমাৰ যিখিনি বিনামূলীয় হাইস্কুল আছে, হাইস্কুল ল'ৰা ছোৱালী আজিলৈকে আহিব পৰা নাই তাৰমানে। মানে এতিয়া প্ৰথম গৰম বন্ধ আছে, গৰম বন্ধ পিছত মানে ল'ৰা ছোৱালী কেনেকৈ অহা যোৱা কৰিব? যথেষ্টখিনি ক্ষতি হ'ল আপোনাৰ? লছ লছটো বহুত হৈছে, লছটো আপোনাৰ লছৰ পৰিমাণ ক'ব নোৱাৰে কিমান লছ হৈছে আপোনাৰ।